মাত্ৰ এটা সাময়িক আবেগত এটা সম্পৰ্ক গঢ়িবলৈ চেষ্টা কৰিব নালাগে। তুমি যদি সেই সম্পৰ্কটোৰ প্ৰতি সৎ হৈ থাকিব পাৰা, তেতিয়াহ'লে এদিন সেই সম্পৰ্ক সুদৃঢ় হ'ব। আন কাৰোবাৰ আগত নিজৰ ঘৰখনৰ ফুপুলা স্বৰূপটো উদগাই দিবলগীয়া হোৱাৰ কাৰণে মই নাকান্দিবি অহিয়া। বাইদেউ বুজা মানুহ, বুজি পাব। তহন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।